নমস্কাৰ ষ্টুডিঅত মই অংকুমান গুস্বামী মন্ত্ৰীক ভুজ খুৱাই এটা বিপদত পৰিছে সদৌসম ছাত্ৰ সন্থাৰ নেতা অপহৰিত হ'ব লগা হৈছে গোলাঘাট জিলা ছাত্ৰ সন্থাৰ সভাপতি আৰু সাধাৰণ সম্পাদক জনাইছো এই মুহূৰ্তৰ সেই খবৰটো জনাইছো অসম চৰকাৰৰ কেবিনেট মন্ত্ৰীক ভুজ খুৱাই বিপদত পৰিছে সদৌসম ছাত্ৰ সন্থাৰ নেতা অপহৰিত হ'ব লগা হৈছে গোলাঘাট ছাত্ৰ সন্থাৰ সভাপতি আৰু সম্পাদক এই মুহূৰ্তৰ এক বিগ ব্ৰেকিং উৰুকাৰ দিনা গোলাঘাটৰ যি শ্বহীদ ভৱন অৰ্থাৎ আছুৰ কাৰ্যালয়ত ভোজ খুৱাইছিল মন্ত্ৰী অতুল বৰাক কৃষি মন্ত্ৰী অতুল বৰাক ভোজ খুৱাইছিল আৰু মন্ত্ৰী অতুল বৰাই ভোজ খোৱাৰ ফটো সামাজিক মাধ্যমত তেখেতে প্ৰকাশ কৰিছিল আৰু ইয়াৰ পিছতে সেই কথা পোহৰলৈ আহিছিল আৰু কেন্দ্ৰীয় সমিতিয়ে অপহৰণ কৰিছে বিশ্বজিৎ গগৈ আৰু গীতাৰ্থ শইকীয়াক তেওঁলোক ক্ৰমে গোলাঘাট সদৌসম ছাত্ৰ সন্থাৰ গোলাঘাট শাখাৰ সভাপতি আৰু সম্পাদক এবছৰৰ বাবে দুয়োকে অপহৰণ কৰা হৈছে সদৌসম ছাত্ৰ সন্থাৰ তৰফৰ পৰা ভোজ খোৱাৰ দিনা উপস্থিত আছিল আছুৰ বৰ্তমানৰ উপ সভাপতি অভিবৰ্তন গোস্বামী এতিয়ালৈকে গোস্বামীৰ বিৰুদ্ধে কোনো ধৰণৰ অনুশাসন ব্যৱস্থা গ্ৰহণ কৰা নাই কেন্দ্ৰীয় সমিতিয়ে আজিৰ দিনটোত গুৱাহাটী বিশ্ববিদ্যালয়ত কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হৈছিল আৰু ইয়াতে এতিয়া সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মন্ত্ৰীক ভোজ খোৱাই এতিয়া বিপদত পৰিছে দুগৰাকী আছু নেতা তেওঁলোকক অপসাৰণ কৰা হৈছে পদৰ পৰা এবছৰৰ বাবে অপসাৰিত হৈ থাকিব লাগিব গোলাঘাটৰ ছাত্ৰ সন্থাৰ সভাপতি আৰু সম্পাদক উৰুকাৰ দিনা গোলাঘাট আছুৰ কাৰ্যালয়ত অৰ্থাৎ শ্বহীদ ভৱনত ভোজ খুৱাইছিল মন্ত্ৰী অতুল বৰাক আৰু সেই যি ফটো মন্ত্ৰীয়ে ৰাজহুৱা মাধ্যমত যি সামাজিক মাধ্যম আছে সামাজিক মাধ্যমত প্ৰকাশ কৰিছিল আৰু ইয়াৰ পিছতে সমগ্ৰ তথ্য পোহৰলৈ আহে আৰু ইয়াৰ পিছতেই গোলাঘাট আছুৰ বিৰুদ্ধে এটা ব্যৱস্থা গ্ৰহণ কৰিছে কেন্দ্ৰীয় সমিতিয়ে জনাইছো এই মুহূৰ্তৰ এটা খবৰ গুৱাহাটী বিশ্ববিদ্যালয়ত আজিৰ দিনটোত কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হৈছিল আৰু এই সভাতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো মাঘ বিহুৰ উৰুকাৰ দিনা এনেদৰেই গোলাঘাটৰ যি শ্বহীদ ভৱন অৰ্থাৎ গোলাঘাট জিলাৰ যি ছাত্ৰ সন্থাৰ কাৰ্যালয় আছে সেই কাৰ্যালয়ত উপস্থিত হৈছিল মন্ত্ৰী অতুল বৰা কৃষিমন্ত্ৰী অতুল বৰা উপস্থিত আছিল আৰু সেই সভাতেই তেখেতে ভোজ খাইছিল আৰু ভোজ গ্ৰহণ কৰিছিল উলুকাৰ যি প্ৰীতিভোজ সেই প্ৰীতিভোজ গ্ৰহণ কৰিছিল আৰু ইয়াৰ পিছতে এতিয়া দুগৰাকীকৈ আছু নেতা ৰোষত পৰিব লগা হৈছে কেন্দ্ৰীয় সমিতিৰ ওচৰত গোলাঘাট জিলা ছাত্ৰ সন্থাৰ সভাপতি আৰু সম্পাদকক এতিয়া এবছৰৰ বাবে অপসাৰণ কৰা হৈছে আৰু এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আজিৰ দিনটোত গুৱাহাটী বিশ্ববিদ্যালয়ত অনুষ্ঠিত হোৱা কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভাত আৰু সেই সভাখন যিখন উৰুকাৰ দিনা যি প্ৰীতিভোজৰ আয়োজন কৰা হৈছিল য'ত কৃষিমন্ত্ৰীগৰাকী উপস্থিত আছিল নতুন বৰা উপস্থিত আছিল আৰু সেই সভাত উপস্থিত আছিল বৰ্তমান সদৌসম ছাত্ৰ সন্থাৰ উপ সভাপতিৰ দায়িত্বত থকা অভিবৰ্তন গোস্বামী দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ এনেদৰেই মন্ত্ৰী অতুল বৰাই সামাজিক মাধ্যমত তেখেতে ফটো সম্বলিতভাৱে এক পোষ্ট দিছিল আৰু এই পোষ্ট যেতিয়া পোহৰলৈ আহিছিল আৰু ইয়াৰ পিছতেই এতিয়া সেই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আছু কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভাত এই সিদ্ধান্ত গ্ৰহণ কৰা হয় আজিৰ দিনটোত আৰু দুগৰাকীকৈ গোলাঘাট ছাত্ৰ সন্থাৰ সভাপতি আৰু সম্পাদকক এই মুহূৰ্তত তেওঁলোকক অপসাৰণ কৰা হৈছে জনাব বিচাৰিছোঁ এই মুহূৰ্তত অপসাৰণ কৰা দুগৰাকী আছু নেতাৰ নাম এই মুহূৰ্তত জনাব বিচাৰিছোঁ বিশ্বজিৎ গগৈ আৰু গীতাৰ্থ শইকীয়াক এবছৰৰ বাবে এতিয়া অপসাৰণ কৰা হৈছে সদৌসম ছাত্ৰ সন্থাৰ তৰফৰ পৰা জনাইছোঁ এই মুহূৰ্তত সেই খবৰটো দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ এনেদৰেই কৃষিমন্ত্ৰী অতুল বৰাই সামাজিক মাধ্যমত ফটো আকাৰে তেওঁ যে উৰুকাৰ ভোজ খাইছিল সেই শ্বহীদ ভৱনত সেই কথা উল্লেখ কৰিছিল আৰু ইয়াৰ পিছতে সমগ্ৰ যি তথ্য সমগ্ৰ কথা পোহৰলৈ আহিছিল আৰু ইয়াৰ পিছতেই এই উৰুকাৰ ভোজৰ আয়োজন কৰা গোলাঘাট ছাত্ৰ সন্থাৰ বিৰুদ্ধে এতিয়া ব্যৱস্থা গ্ৰহণ কৰিছে সদৌসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিয়ে আজিৰ দিনটোত গুৱাহাটী বিশ্ববিদ্যালয়ত কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হৈছিল আৰু ইয়াতেই এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বিশ্বজিৎ গগৈ আৰু গীতাৰ্থ শইকীয়া তেওঁলোক হৈছে গোলাঘাট ছাত্ৰ সন্থাৰ বৰ্তমানৰ সভাপতি আৰু সাধাৰণ সম্পাদকৰ দায়িত্বত আছে তেওঁলোকক বৰ্তমান অপসাৰণ কৰা হৈছে এতিয়া ৰোষত পৰিছে মন্ত্ৰীক ভোজ খোৱাৰ বাবে ৰোষত পৰিছে দুগৰাকী আছু নেতা আৰু আছু নেতাৰ বিৰুদ্ধে এতিয়া ব্যৱস্থা গ্ৰহণ কৰিছে আছুৰ কেন্দ্ৰীয় সমিতি